সকলকে স্বাগতম জানালো কেএসকে এডুকেশন চ্যানেলটোলৈ। আমাৰ আজিৰ এই ভিডিঅ'টোৰ প্ৰথম টপিকটোলৈ যোৱাৰ আগতে আপোনালোকলৈ এটা ৰিকুৱেষ্ট, আপোনালোকে যদি আমাৰ এই চেনেলটো পোন প্ৰথমবাৰৰ বাবে চাই আছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি ল'ব আৰু অনাগত দিনবোৰত আহিবলগীয়া নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যন পাবলৈ বেল আইকনটো প্ৰেছ কৰি দিব। আপোনালোকে চাই আছে কেএসকে এডুকেৰ। আমাৰ আজিৰ এই ভিডিঅ'ৰ প্ৰথমতে আছে World No Tobacco Day is observed every year on May 31. মে মাহৰ 31 তাৰিখে প্ৰতি বছৰে World No Tobacco Day বিশ্ব ধপাত নিষেধ দিৱস হিচাপে পালন কৰি অহা হৈছে। World No Tobacco Day বিশ্ব ধপাত নিষেধ দিৱসৰ এটা এইম আছে, এটা লক্ষ্য আছে, আৰু সেইটো হৈছে ধপাতৰ ফলত স্বাস্থ্য কিমান হানিকাৰক হয় তাৰে প্ৰতি, মানে স্বাস্থ্যৰ কাৰণে কিমান হানিকাৰক হয় তাৰে প্ৰতি সজাগতা কৰা। কি বুলি ক'লোঁ, ধপাতৰ ফলত স্বাস্থ্যৰ যি হানিকাৰক হয় তাৰে প্ৰতি সজাগতা কৰা। ৱৰ্ল্ড ন' টবেক' ডে'ৰ একো একোটা থিম থাকে, প্ৰতি বছৰে একো একোটা থিম থাকে। দ্য থিম অফ দ্য ৱৰ্ল্ড ন' টবেক' ডে 2020 ইজ প্ৰটেক্টিং ইউথ ফ্ৰম ইণ্ডাষ্ট্ৰি মেনিপুলেশ্যন এণ্ড প্ৰিভেণ্টিং ডেম ফ্ৰম টবেক' এণ্ড নিকটিন ইউজ। ইণ্ডাষ্ট্ৰি মেনিপুলেশ্যনৰ পৰা যুৱ সমাজক নিৰাপত্তা কৰা, যেনেকৈ ইণ্ডাষ্ট্ৰিবিলাকে যেনেকৈ টবেক'ৰ বিজ্ঞাপন দি দি এডভাৰ্টাইজমেণ্ট কৰি কৰি যুৱ সমাজক যেনেকৈ মেনিপুলেশ্যন কৰে তাৰ পৰা প্ৰটেক্ট কৰা, এণ্ড প্ৰিভেণ্টিং ডেম ফ্ৰম টবেক' এণ্ড নিকটিন ইউজ, আৰু যুৱ সমাজক টবেক' আৰু নিকটিন ব্যৱহাৰৰ পৰা প্ৰতিৰোধ কৰা, মানে প্ৰিভেণ্ট কৰা। আমি কি চালোঁ, ৱৰ্ল্ড ন' টবেক' ডে 31 তাৰিখে পালন কৰা হয়, ইয়াৰে লক্ষ্য কি হয়, আৰু 2020 চনৰ ৱৰ্ল্ড ন' টবেক' যে অবজাৰ্ভ কৰা হৈছে ইয়াৰে থিম। ইয়াৰ পিছত আছে স্পেচ এক্স লঞ্চ ফাৰ্ষ্ট ইভাৰ ক্ৰুড মিছন। স্পেচ এক্স বিখ্যাত ইঞ্জিনিয়াৰ এলন মাস্কৰ এটা কোম্পানী হয় স্পেচ এক্স নামৰ এই কোম্পানীটোৱে প্ৰথমবাৰৰ বাবে ক্ৰুড মিছন লঞ্চ কৰিলে। আৰু এই যে মিছন, এই মিছনৰ নাম দিয়া হৈছে ডেম' টু। দ্য লঞ্চ ইউজ স্পেচ এক্স ক্ৰু ড্ৰেগন কেপচুল এণ্ড ফেলকন 9 ৰকেটছ টু টেক টু নাছা এষ্ট্ৰনটছ বব বেংকেন এণ্ড ডাক হাৰ্লি টু ISS। নাছাৰ দুজন এষ্ট্ৰনট অৰ্থাৎ দুজন মহাকাশচাৰী, কোন দুজন হয়, বব বেংকেন আৰু ডাক হাৰ্লি হয়। এই দুজন মহাকাশচাৰী, বব বেংকেন আৰু ডাক হাৰ্লি, এই দুজন মহাকাশচাৰীয়ে, মানে এই দুজন এষ্ট্ৰনটে স্পেচ এক্সৰ, স্পেচ এক্সৰ ক্ৰু ড্ৰেগন আৰু ফেলকন 9 লৈ ISSলৈ উৰা মাৰিছে। এই যে স্পেচ এক্স কোম্পানী আছে, ইয়াৰে CEO হৈছে বিখ্যাত ইঞ্জিনিয়াৰ এলন মাস্ক, আৰু এই যে ক্ৰুড মিছন, ইয়াৰে নামটো হৈছে ডেম' টু। আৰু ইয়াতে স্পেচ এক্সৰ ক্ৰু ড্ৰেগন আৰু ফেলকন 9 এই ৰকেটটো লৈ কেনে নাছাৰ দুজন এষ্ট্ৰনট বব বেংকেন আৰু ডাক হাৰ্লিয়ে ISSলৈ অৰ্থাৎ ইণ্টাৰনেশ্যনেল স্পেচ ষ্টেচনলৈ উৰা মাৰিছে। আৰু 31 তাৰিখৰ ৰাতি ISSত ডক কৰিলে। ইয়াৰ পিছত আছে চিপেট হেজ বিন ৰিনেমড, মানে চিপেটৰ নামটো সলনি কৰা হৈছে। চিপেট মানে কি আছিলে, চেণ্ট্ৰেল ইনষ্টিটিউট অফ প্লাষ্টিক্স ইঞ্জিনিয়াৰিং এণ্ড টেকন'লজি, এই যিটো বা নাম চিপেটৰ সম্পূৰ্ণ নাম। ইয়াৰে কি কৰা হৈছে, এই প্লাষ্টিক্সৰ ঠাইত পেট্ৰকেমিকেলছ কৰি দিয়া হৈছে। অৰ্থাৎ এতিয়া নামটো কি হ'ল, চেণ্ট্ৰেল ইনষ্টিটিউট অফ পেট্ৰকেমিকেলছ ইঞ্জিনিয়াৰিং এণ্ড টেকন'লজি। আৰু এই যে চিপেট, এই যিটো ইনষ্টিটিউট হয়, এই ইনষ্টিটিউটখন মিনিষ্ট্ৰি অফ কেমিকেলছ এণ্ড ফাৰ্টিলাইজাৰ্ছ গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ অধীনৰ এখন কি হয়, প্ৰমুখ নেশ্যনেল ইনষ্টিটিউট হয়, অৰ্থাৎ এখন ৰাষ্ট্ৰীয় প্ৰতিষ্ঠান হয়। ধৰক কিহৰ আণ্ডাৰত আছে, মিনিষ্ট্ৰি অফ কেমিকেলছ এণ্ড ফাৰ্টিলাইজাৰ্ছ গভৰ্ণমেণ্ট অৱ ইণ্ডিয়াৰ আণ্ডাৰত। ইয়াৰ পিছত আছে ইণ্ডিয়াজ ফাৰ্ষ্ট AI পৰ্টেল নেমড www.ai.gov.in ইজ লঞ্চ অন May 30 বাই শংকৰ প্ৰসাদ। মে'ৰ 30 তাৰিখে ভাৰতৰ প্ৰথম
AI portal অর্থাৎ এটা ওয়েবসাইট হয় www.ai.gov.in নামৰ এই ওয়েবসাইটটো মানে আর্টিফিশিয়াল ইন্টেলিজেন্স ওয়েবসাইটটো কি কৰা হৈছে লঞ্চ কৰি দিয়া হৈছে কাৰ দ্বাৰা শংকৰ প্ৰসাদৰ দ্বাৰা এটা শংকৰ প্ৰসাদ নো কোন হয় শংকৰ প্ৰসাদ হৈছে ইলেকট্ৰনিক্স এণ্ড আইটি ল এণ্ড জাষ্টিছ এণ্ড কমিউনিকেশ্যনৰ এজন ইউনিয়ন মিনিষ্টাৰ ইট হেজ বিন জইনলি ডেভেলপ বাই দ্য মিনিষ্ট্ৰি অফ ইলেকট্ৰনিক্স এণ্ড আইটি ইণ্ডাষ্ট্ৰি এই যিটো বা AI পৰ্টেল হয় এই AI পৰ্টেলটো মিনিষ্ট্ৰি অফ ইলেকট্ৰনিক্স এণ্ড আইটিৰ দ্বাৰা যুক্তভাৱে কি কৰা হৈছে ডেভেলপ কৰা হৈছে নেশ্যনেল ই গভৰ্ণেন্স ডিভিজন অফ মিনিষ্ট্ৰি অফ ইলেকট্ৰনিক্স এণ্ড আইটি এণ্ড নাচকম ফ্ৰম দ্য আইটি ইণ্ডাষ্ট্ৰি উইল জইনলি ৰান দিছ পৰ্টেল এতিয়া বাৰু লঞ্চটো কৰিলে কিন্তু চলাবতো লাগিব গতিকে ই চলাবৰ কাৰণে এতিয়া কোনে চলাব এইটো নেশ্যনেল ই গভৰ্ণেন্স ডিভিজন অফ মিনিষ্ট্ৰি অফ ইলেকট্ৰনিক্স এণ্ড আইটি এণ্ড নাচকমে ইয়াক কি কৰিব যুক্তভাৱে চলাই নিব ইয়াৰ পিছত আছে May 29 ইজ অবজাৰ্ভ এজ ইণ্টাৰনেশ্যনেল এভাৰেজ ডে মে মাহৰ 29 তাৰিখটো ইণ্টাৰনেশ্যনেল এভাৰেজ ডে হিচাপে অবজাৰ্ভ কৰা হয় অৰ্থাৎ পালন কৰা হয় এতিয়া কিয় পালন কৰা হয় 1953 চনৰ 1953 1953 চনৰ 29 তাৰিখে কি হৈছিল নেপালৰ টেনজিং নৰ্গে আৰু নিউজিলেণ্ডৰ এডমান হিলাৰিয়ে পোন প্ৰথমবাৰৰ বাবে এভাৰেষ্ট আৰোহণ কৰিছিল মাউণ্ট এভাৰেষ্টক আৰোহণ কৰিছিল সেইকাৰণে 29 তাৰিখটো কি কৰা হয় ইণ্টাৰনেশ্যনেল এভাৰেজ ডে হিচাপে পালন কৰা হয় নেপাল ডিচাইডেড টু অবজাৰ্ভ May 29 এজ ইণ্টাৰনেশ্যনেল এভাৰেজ ডে চিন্স 2008 হোৱেন এডমান হিলাৰি পাছড এৱে নেপালে সিদ্ধান্ত লৈছে যেতিয়া নেকি 2008ত নিউজিলেণ্ডৰ এডমান হিলাৰি যেতিয়া মৃত্যু ঘটিছিল তাৰে পিছত May 29 তাৰিখটো ইণ্টাৰনেশ্যনেল এভাৰেজ ডে হিচাপে অবজাৰ্ভ কৰা হ'ব বুলি নেপালে সিদ্ধান্ত লৈছে আৰু তেতিয়াৰ পৰাই May 29 তাৰিখটো ইণ্টাৰনেশ্যনেল এভাৰেজ ডে হিচাপে অবজাৰ্ভ কৰি অহা হৈছে গতিকে ইয়াতে আমাৰ জানিবলগীয়া কথাটো কি হয় যে ইণ্টাৰনেশ্যনেল এভাৰেজ ডে কেতিয়া অবজাৰ্ভ কৰা হয় সেইটো হৈছে May 29 তাৰিখ আৰু কেতিয়া এই এভাৰেজটো কেতিয়া মানে আৰোহণ কৰিছিল 1953 চনৰ 29 মে তাৰিখে আৰু কোনে কোন আছিল নেপালৰ টেনজিং নৰ্গে আৰু নিউজিলেণ্ডৰ এডমান হিলাৰি ইয়াৰ পিছত আছে দ্য ইউনিয়ন গভৰ্ণমেণ্ট হেজ এপ্ৰুভড ৰুপিজ 445 কৰ'ৰ ফৰ ইমপ্লিমেণ্টেশ্যন অফ জে জে এম জল জীৱন মিছন ইন ছত্তীশগড় ডিউৰিং 2020-21 2021ৰ ভিতৰত ছত্তীশগড়ত জল জীৱন মিছন ইমপ্লিমেণ্ট কৰাৰ কাৰণে গভৰ্ণমেণ্টে কি কৰিছে 445 কৰ'ৰ টকা এপ্ৰুভ কৰিলে মানে চেংচন কৰি দিলে এই যিটো জে জে এম জল জীৱন মিছন ইয়াৰে এটা উদ্দেশ্য আছে এটা এইম আছে আৰু সেইটো হৈছে দেশৰ প্ৰতিটো ভিতৰুৱা গাঁৱত প্ৰতিটো ঘৰত কি হ'ব খোৱাৰ উপযোগী অৰ্থাৎ পৰ্টেবল ড্ৰিংকিং ৱাটাৰ যোগান ধৰিব খোৱাৰ উপযোগী পানী কি ধৰিব যোগান ধৰিব ছত্তীশগড় হেজ প্লেন টু হেভ 100% ফাংচনেল টেপ ৱাটাৰ কানেকশ্যন বাই 2023-24 ছত্তীশগড়ে প্লেন কৰিছে যে 2023-24ৰ ভিতৰত 100% ফাংচনেল টেপ ৱাটাৰ কানেকশ্যন দিয়া হ'ব ইয়াৰ পিছত আছে ভেংকটৰামানি সুমন্ত্ৰন হেজ বিন এপইণ্টেড দ্য ইণ্ডিপেণ্ডেণ্ট ডিৰেক্টৰ অফ এয়াৰলাইন কোম্পানী ইণ্ডিগো ফৰ দ্য নেক্সট 5 ইয়াৰ্ছ নেক্সট 5 বছৰৰ কাৰণে এয়াৰলাইন কোম্পানী ইণ্ডিগোৰ ইণ্ডিপেণ্ডেণ্ট ডিৰেক্টৰ হিচাপে ভেংকটৰামানি সুমন্ত্ৰনক এপইণ্ট কৰা হৈছে এই যে ইণ্ডিগো নামৰ এয়াৰলাইন কোম্পানী আছে এই কোম্পানীৰ ইণ্ডিপেণ্ডেণ্ট ডিৰেক্টৰ অৰ্থাৎ কাৰ্য পৰিচালক হিচাপে কাক নিৰূপণ কৰা হৈছে ভেংকটৰামানি সুমন্ত্ৰনক এপইণ্ট কৰা হৈছে ইণ্ডিগো ভাৰতৰ ল' কষ্টৰ এয়াৰলাইন কোম্পানী হয় যাৰ হেডকোৱাৰ্টাৰ ক'ত আছে হাৰিয়ানাৰ গুৰগাঁৱত আছে ইয়াৰ পিছত আছে ফাষ্ট বলাৰ অফ শ্ৰীলংকা চেহেন মধুশংকা হেজ বিন ছাছপেণ্ডেড ফ্ৰম অল ফৰ্মছ অফ ক্ৰিকেট শ্ৰীলংকাৰ ফাষ্ট বলাৰ চেহেন মধুশংকা কি কৰা হৈছে ক্ৰিকেটৰ পৰা নিলম্বিত কৰা হৈছে অল ফৰ্মছ অফ ক্ৰিকেট বুলি কৈছে
সকলো ধৰণৰ ক্ৰিকেটৰ পৰা কি কৰা হৈছে নিলম্বিত কৰা হৈছে মানে তেওঁ হিৰইন লৈ কিনে ধৰা পৰিছে সেইকাৰণে কি কৰা হৈছে ইয়াক নিলম্বিত কৰা হৈছে ছাছপেণ্ড কৰি দিয়া হৈছে হি টুক হেট্ৰিক ইন ফাৰ্ষ্ট ওৱান ডে ইণ্টাৰনেশ্যনেল এগেইনষ্ট বাংলাদেশ ইন 2018 বাংলাদেশৰ বিৰুদ্ধে হোৱা ইণ্টাৰনেশ্যনেল তেখেতৰ প্ৰথম ইণ্টাৰনেশ্যনেল খেল আছিলে আৰু তাতেই তেওঁ কি কৰিছিলে হেট্ৰিক কৰিছিল ইয়াৰ পিছত আছে ইণ্ডিয়ান ভাইচ কেপ্টেইন ৰোহিত শৰ্মা নমিনেটেড ফৰ ৰাজীৱ গান্ধী খেল ৰত্ন এৱাৰ্ড 2020 2020 চনৰ ৰাজীৱ গান্ধী খেল ৰত্ন বঁটাৰ বাবে ভাৰতৰ ভাইচ কেপ্টেইন ৰোহিত শৰ্মাক কি কৰা হৈছে নমিনেট কৰা হৈছে ইয়াৰ উপৰিও ঈশান শৰ্মা শিখৰ ধাৱন এণ্ড দীপ্তি শৰ্মা হেভ বিন নমিনেটেড ফৰ অৰ্জুন এৱাৰ্ড ইয়াৰ উপৰিও ঈশান শৰ্মা শেখৰ ধাৱন আৰু দীপ্তি শৰ্মাকো কি কৰা হৈছে অৰ্জুনা বঁটাৰ বাবে নমিনেশ্যন কৰা হৈছে দীপ্তি শৰ্মা কি হয় ভাৰতীয় মহিলা ক্ৰিকেটাৰ হয় ইয়াৰ পিছত আছে জে কে ৰাউলিং হেজ ৰিলিজ দ্য ফাৰ্ষ্ট 5 চেপ্টাৰ্ছ অৱ হাৰ নিউ বুক দ্য ইকা বুক অনলাইন জে কে ৰাউলিঙে তেখেতৰ নতুন কিতাপৰ ইকা বুক নামৰ নতুন কিতাপৰ প্ৰথম 5টা অধ্যায় অনলাইন মুকলি কৰি দিছে জে কে ৰাউলিং বিখ্যাত বুক যি হেৰি পটাৰ চিৰিজৰ লেখক হয় জে কে ৰাউলিং নামৰ এই বিখ্যাত মানে ব্ৰিটিছৰ বিখ্যাত লেখকগৰাকীয়ে সম্পূৰ্ণ কিতাপখন দ্য ইকা বুক নামৰ এই ইয়াৰ সম্পূৰ্ণ কিতাপখন প্ৰিণ্ট বুক হওক অডিঅ' বুক হওক ই বুক হওক এইবিলাক ফৰ্মেটত কি কৰিব নৱেম্বৰ মাহত ৰিলিজ দিয়াৰ প্লেন কৰি আছে গতিকে ইয়াত আমাৰ মনত ৰাখিবলগীয়া কথাটো হৈছে দ্য ইকা বুক মানে এইটো এখন শিশুৰ কাৰণে হয় বিশেষকৈ চিলড্ৰেন্স বুক হয় দ্য ইকা বুক নামৰ এই চিলড্ৰেন্স বুকখন কাৰ হয় জে কে ৰাউলিঙৰ হয় আৰু এই জে কে ৰাউলিং নামৰ এই লেখকগৰাকীয়ে বিখ্যাত হৈছিল কিহৰ কাৰণে হেৰি পটাৰ চিৰিজ এই কিতাপৰ কাৰণে বিখ্যাত হৈছিল আমাৰ আজিৰ এই ভিডিঅ'টো ইমানতে সামৰণি মাৰিলোঁ ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট বক্সত জনাব লাইক কৰিব বন্ধুবৰ্গৰ সৈতে শ্বেয়াৰ কৰিব আৰু আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে ধন্যবাদ।